Okay, so hello everyone, welcome to Adda247 North East. So এই বছর 2023 চনৰ SSC CGL নোটিফিকেশন এটো কিন্তু ওলাই গৈছে। আশা কৰো তোমালোকে নোটিফিকেশনটো চাইছা হয়নে? সো এই সেশনটোত মই ডিসকাস কৰিম যে কেনেকে তোমালোকে যিসকলে বিগিনাৰ আছে, বিগিনাৰ মানে হল যে এই বছৰ SSC CGL পৰীক্ষাটো তেওঁলোকে প্ৰথমতে দিব হয়নে? সো আহক এটো আমি জানিলো যে কি কি পদ্ধতি আছে যোনটো আমি ফলো কৰো। যদি আমি ভালকে ফলো কৰিব পাৰো তেনেহলে নিশ্চয় তোমালোকে এই SSC CGL 2023 চনৰ পৰীক্ষাত নিশ্চয় উত্তীৰ্ণ হবা। Okay, so প্ৰথমতে তোমালোকে চোৱা কি দিয়া আছে, all of you first of all you can see here, check the SSC CGL 2023 eligibility criteria. প্ৰথমতে তোমালোকৰ এপ্লিকেশন ফৰ্মটো কৰাৰ আগতে জানিব লাগিব যে তোমালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি দিছে। আৰু এটা কথা কৈ দিও, এই বছৰ যিসকলে গ্ৰেজুৱেশ্যন কৰি আছা, গ্ৰেজুৱেশ্যনৰ 3 নম্বৰ বছৰত আছা বা শেষ বছৰত আছা বা 6 নম্বৰ সেমিষ্টাৰত আছা, তোমালোকে কিন্তু নিশ্চয় এই পৰীক্ষা দিব পাৰিবা। ইউ ক্যান ডেফিনেটলি গিভ SSC CGL 2023 এক্সাম, কোনো অসুবিধা নাই। তাৰ পিছত ফৰ্ম ফিল আপ কৰাৰ পিছত কি কৰিব লাগিব, ষ্টাডি দি SSC CGL এক্সাম প্যাটাৰ্ন, পৰীক্ষাৰ প্যাটাৰ্নটো তোমালোকৰ ভালকে পঢ়িব লাগিব। কি সাবজেক্ট আছে, প্ৰতিটো সাবজেক্টৰ কেনেকুৱা মাৰ্কস আছে, কি টপিকস আছে, কোন টপিকৰ পৰা প্ৰশ্ন বেছি আহি থাকে, ইয়াক আমি এক্সাম প্যাটাৰ্ন বুলি কওঁ। এই এক্সাম প্যাটাৰ্নটো তোমালোকৰ জানিব লাগিব। আৰু পৰীক্ষা কেইটা টায়াৰ আছে, যেনেকে দুটা টায়াৰ আছে, টায়াৰ 1 টায়াৰ 2, প্ৰতিটো টায়াৰৰ কেনেকুৱা মাৰ্ক আছে, আমাৰ যোনটো আমাৰ মানে ক্ৰাইটেৰিয়া কোৱালিফিকেশ্যন মানে হল মানে কিমানখিনি আমাৰ মানে পাব লাগিব যদি আমি উত্তীৰ্ণ হ'ব যাওঁ। আমাৰ জেনেৰেলৰ কাৰণে কাট অফটো কিমান, কাট অফ হয় নে, কাট অফটো কিমান, SCৰ কাৰণে কাট অফ, ST OBC EWS কাট অফটো কিমান, তোমালোকে এইটো জানিব লাগিব। নেক্সট গো থ্ৰু দি SSC CGL ষ্টাডি সিলেবাস প্ৰপাৰলি। সো সিলেবাস যোনটো আছে, সিলেবাসটো তোমালোকৰ ভালকে পঢ়িব লাগিব। মানে এনেকুৱা ধৰা যে এইটো গছই কৰিব লাগিব, কাৰণ সিলেবাসৰ বাহিৰৰ পৰা যদি তোমালোকে পঢ়িব পাৰা কিন্তু পৰীক্ষাৰ কাৰণে এইটো একেবাৰে মানে দৰকাৰী নহয়। তোমালোকৰ সিলেবাসটো ভালকে পঢ়িব লাগিব। ক্লিয়াৰ? সিলেকশন অফ হোৱাটস SSC CGL ষ্টাডি মেটেৰিয়েল টু হোৱাট ষ্টাডি ফ্ৰম ইজ ইম্পৰ্টেণ্ট। এতিয়া কথাটো হ'ল সিলেবাসটো ভালকে চোৱাৰ পিছত এতিয়া এই সিলেবাসত যি টপিকটো আছে এইটো আমাৰ পঢ়িব লাগিব। সো ক'ৰ পৰা আমি ষ্টাডি মেটেৰিয়েলটো আমি যোগাৰ কৰিম? সো ডেফিনেটলি Adda247 এইটো এটা বেষ্ট প্লেটফৰ্ম হয়। Adda247 নৰ্থ ইষ্টৰ পৰা তোমালোকে প্ৰিপাৰেশ্যন SSC এটা একেবাৰে ভালকে প্ৰিপেয়াৰ কৰিব পাৰা। তোমালোকে যদি আমাৰ বেচত এডমিশ্যন ল'ব বিচাৰে, ডেছক্ৰিপশ্যন বক্সত যোৱা, তাতে Adda247 নৰ্থ ইষ্টৰ বেচ বিলাক দিয়া আছে, SSC বেচো তাতে দিয়া আছে। তাতে ক্লিক কৰাৰ পিছত এটা পেজত সোমাই যাবা, মাজত লিখা থাকবে কুপন কোডটো বহাই দিবা, Y567 বহাই দি তোমালোকে এডমিশ্যন লৈ ল'ব পাৰিবা আৰু অতি সোনকালে নিজৰ প্ৰস্তুতিখন আৰম্ভ কৰি দিব পাৰিবা। নেক্সট, ষ্টাডি ফ্ৰম দি বেষ্ট বুকছ ফৰ SSC CGL 2023 এক্সাম আৰু Adda247 তোমালোকক SSC পৰীক্ষাৰ কাৰণে কিন্তু বহুত ভাল কিতাপ এইটো প্ৰভাইড কৰে হয় নে? সো ডেফিনেটলি তোমালোকে সেইখিনি কিতাপ পাৰচেজ কৰা। ডেছক্ৰিপশ্যন বক্সত যোৱা, তোমালোকে প্ৰতিটো কিতাপৰ লিংক তোমালোকে চাব পাৰিবা। ওকে, নেক্সট পে মোৰ এটেনশ্যন টু টপিকছ অফ হায়াৰ ৱেটেজ। হায়াৰ ৱেটেজ মানে হ'ল এনেকুৱা ধৰণৰ টপিকছ থাকে যিবোৰ টপিকছৰ পৰা হয় নে, মানে প্ৰশ্নৰ যোনটো প্যাটাৰ্নটো আছে বা কোৱান্টিটি হয় নে, প্ৰশ্নৰ সংখ্যা এইটো কিন্তু বেছিকে দিয়ে। সো ডেফিনেটলি এইখিনি তোমালোকৰ ভালকে বুজিব লাগিব। যেনেকে এভাৰেজ আৰু যদি আমি ক'বলৈ যাওঁ পাৰ্চেন্টেজ, সো এভাৰেজ এইটো কিন্তু বহুত ডাঙৰ হয় নে, মানে এভাৰেজ ডাঙৰ হয় কিন্তু পাৰ্চেন্টেজ এইটো কিন্তু বহুত গুৰুত্বপূৰ্ণ। পাৰ্চেন্টেজৰ ওপৰত মিনিমাম 3টাৰ পৰা 4টা প্ৰশ্ন দিবই দিব, এভাৰেজৰ পৰা এটা প্ৰশ্ন দিব। সো কোনটো গুৰুত্বপূৰ্ণ? অবভিয়াছলি পাৰ্চেন্টেজ, এই টপিকটো গুৰুত্বপূৰ্ণ হয়। সো এনেকুৱা ধৰণৰ তোমালোকৰ ষ্ট্ৰেটেজি ইয়াতে ব্যৱহাৰ কৰি তোমালোকে এইটো পঢ়িব লাগিব। ওকে, সো আশা কৰো তোমালোকৰ সেশনটো চাই ভাল লাগিছে। যিসকলে এতিয়ালৈকে Adda247 এপটো ডাউনলোড কৰা নাই, তোমালোকে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যোৱা, তাতে ওপৰত এটা লিংক দিয়া আছে, তাতে ক্লিক কৰিলে অটোমেটিকলি তোমালোকে Adda247 এপটো ডাউনলোড কৰি ল'ব পাৰিবা। আৰু এই এপটো ডাউনলোড কৰিলে তোমালোকে পাই যাবা প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল, কাৰেণ্ট এফেয়াৰ্ছ, জব এলাৰ্টছ, ডেইলি কুইজেছ, সাবজেক্ট ৱাইজ কুইজেছ, মেগাজিনছ, পাৱাৰ কেপচুল, নোট এণ্ড আৰ্টিকেল আৰু কিছুমান ফ্ৰী ভিডিঅ'ছ তোমালোকে পাই যাবা। আৰু এইবোৰ বস্তু নিশ্চয় তোমালোকৰ যিকোনো চৰকাৰী চাকৰিৰ প্ৰস্তুতি ল'বলৈ বহুত সহায় কৰিব। আশা কৰো তোমালোকে সেশনটো চাই বহুত ভাল লাগিছে। কাইণ্ডলি তোমালোকে সেশনটো লাইক কৰা, যিমান পাৰে এইটো শ্বেয়াৰ কৰি দিয়া। বেলেগ তোমালোকে আমাক কমেণ্ট বক্সত সুধিব পাৰা যে আৰু বেলেগ তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছা। এণ্ড য়েছ, ডু ছাবস্ক্ৰাইব Adda247 নৰ্থ ইষ্ট চেনেল। সো অল দি বেষ্ট ফ্ৰম Adda247 নৰ্থ ইষ্ট। এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি। ধন্যবাদ।